Bongaigaon B'Ed College Nobagoto Adorni Hoba Aru Ehobahon Itimode Arambo Hose Amar Istanio Bidhayok Shri Phani Phukan Choudhury Debe Bonti Projolon Onustan Arambo Kodise Aru Tekhet Bohumulia Bhakhondi Amar Bongaigaon B'Ed College যিখিনি ট্রেনিং তেওঁলোকক উৎসাহিত কৰিছে আৰু আমি যিখিনি টিচাৰ আমিও তেওঁৰ ভাষণৰ পৰা বহুতখিনি উপকৃত হৈছো আৰু আমাৰ বঙাইগাঁও বিএড কলেজৰ প্ৰেসিডেন্ট ছাৰ শ্ৰীযুত সতীন চন্দ্ৰ ৰায়দেৱ তেওঁৰ বহুমূলীয়া ভাষণ আগবঢ়াইছে আগবঢ়াই পেলাই আমাৰ নতুনকৈ অহা যিখিনি ছাত্ৰ-ছাত্ৰী তেওঁলোকক উৎসাহিত কৰিছে তাৰ লগতে আমাৰ প্ৰাক্তন ছাত্ৰ শ্ৰীযুত মৰমজ্যোতি ৰাখে চৰকাৰৰ কৃতি শিক্ষক বঁটা লাভ কৰিছে ইটো বছৰতে গটিকে আমি তেওক আমাৰ তৰফৰ পৰা মাতি আনি পলাই তেওক আমি সন্মান জাচিছো আৰু তেও এজন আমাৰ বিএড কলেজত থাকোতে এজন গায়ক তাৰ পিছত অভিনয় কৰে ধুনিয়া অভিনয় কৰে গটিকে সেইখিনি সময়তে আমি গম পাইছিলোঁ আজি মৰমজ্যোতি দাসে বৰ ধুনিয়াকে গান গাই আমাৰ নতুন ছাত্ৰ-ছাত্ৰীখিনি উৎসাহিত কৰিছে এজন শিক্ষক হলে যে অকল টিচিংটোৱে নহয় তাৰ লগতে নাটক গান গোটেইখিনিতে যদি শিক্ষকজন পাৰদৰ্শী হয় তেতিয়াহে আচলতে ষ্টুডেণ্টৰ মন ভালদৰে আকৰ্ষিত কৰিব পাৰিব ভৱিষ্যতত গতিকে তেওঁৰ এইখিনি হেৰিৰ পৰাও আমাৰ নতুন ছাত্ৰ-ছাত্ৰীখিনিয়ে উৎসাহিত হ'ব বুলি মই ভাবিছোঁ আৰু দিনজোৰা কাৰ্যসূচী আছে গীতমাত আছে গতিকে লাহে লাহে অনুষ্ঠানবিলাক আগবাঢ়িব আৰু ষ্টুডেণ্টখিনি গোটেইখিনি আহিছে খোৱা লোৱাৰো ব্যৱস্থা সুন্দৰ ব্যৱস্থা আছে আমাৰ ৰখা হৈছে গতিকে গোটেই প্ৰগ্ৰেমটো ভাল ধৰণে হ'ব এনজয় কৰিব তাৰে আশা কৰিছোঁ এই কৰি পেলাই ধন্যবাদ কম যে ইহঁতৰ যিটো যিখিনি শিক্ষকতাৰ লগত জড়িত যিখিনি ছাত্ৰ ছাত্ৰী ওলাব বা যিখিনি শিক্ষক শিক্ষয়িত্ৰীয়ে শিক্ষকতাৰ লগত জড়িত হৈ আছে গতিকে আটাইখিনি যাতে নিজৰ যিখিনি দায়িত্ব কৰ্তব্য সেইখিনি মনৰ পৰা একচেপ্ট কৰি লয় কাম কৰিবলগীয়া বহুত থাকে কিন্তু সেইখিনি মনৰ পৰা বিচাৰিলেহে হয় প্ৰেছাৰত বা ইচ্ছা যদি নাথাকে কোনো কাম মানে সফল নহয় গতিকে মই বিচাৰিম যে যিয়ে কাম নকৰক যেনেকৈ নকৰক মনৰ কথা শুনক মনৰ ইচ্ছামতে কৰক তেতিয়াই সফল হ'ব পাৰিব আমাৰ বঙাইগাঁও বিএড কলেজত আজি অৱগত আদৰণি সভা আয়োজন কৰিছোঁ আমাৰ নতুন বিএড ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্টছবিলাকৰ কাৰণে আৰু বিএ ফাৰ্ষ্ট ছেমিষ্টাৰ ষ্টুডেণ্টছবিলাকৰ কাৰণে সিহঁতক আজি আমি আমাৰ কলেজলৈ মানে অফিচিয়েলি ৱেলকাম জনালোঁ আৰু আমাৰ এতিয়া কালচাৰেল প্ৰগ্ৰাম কেইটামান কৰিম তাৰ ওপৰেদি আমাৰ গেষ্ট কেইজনমান আহিছিলে আমাৰ এম এল এ ছাৰ আহিছিলে আমাৰ হিতেশ চন্দ্ৰ দা আহিছিলে কৰিছোঁ আমাৰ ষ্টুডেণ্টছবিলাকে ইয়াতে আহি কেনে ভাল জ্ঞান লাভ কৰিব ভাল কৰি আগবাঢ়ি যাব আমি এইখিনি সিহঁতৰ এই ভৱিষ্যৰ কাৰণে ভাল কামনা কৰিলোঁ আৰু সিহঁতে যাতে যেতিয়া ডাঙৰ হয় ছাকচেছফুল পাৰ্চন এটা হ'ব পাৰে বঙাইগাঁও বিএড কলেজত আজি 2023 বৰ্ষত নতুনকৈ ভৰ্তি হোৱা ছাত্ৰ ছাত্ৰীসকলক আজি নৱাগত আদৰণি সভা পতা হৈছে আৰু নৱাগত আদৰণি সভাৰ জৰিয়তে নতুনকৈ ভৰ্তি হোৱা ছাত্ৰসকলক এই বিএড কলেজলৈ সাদৰ সম্ভাষণ জনোৱা হৈছে এই বিএড কলেজখন 1990 চনৰো প্ৰতিষ্ঠা হৈছে আৰু তেতিয়াৰ পৰাই এই কলেজখন সুকলমে চলি আছে যদিও প্ৰাইভেট কলেজ হিচাপে কিছু অসুবিধা আছে গোটেইখিনি সা সুবিধা দিব পৰা তথাপি সীমিত সা সুবিধাৰ জৰিয়তে এই কলেজখন চলি আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভাল তেনেকুৱা ৰেজাল্ট আদি কৰি আছে আৰু বিভিন্ন তেনেকুৱা অনুষ্ঠানত তেওঁলোকে আজি প্ৰতিষ্ঠিত হৈছে গতিকে আশা ৰাখিছোঁ এই বিএড কলেজখন আগলৈও সুস্থভাৱে পৰিচালিত হ'ব তাৰে কামনা কৰিছোঁ ধন্যবাদ